का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, एया द्रुत संबाद, मैं कृपांजल राजबंशी। মহানগরীর হাতিগাঁওত সিএম ভিজিলেন্সৰ অভিযানত ধরা পৰিছে দুর্নীতিগ্রস্ত বিষয়ার বিশাল সম্পত্তি। সুকন্যা সামেদর পিছত এই ডিএফও আখতার হুসেইনৰ ঘৰত অভিযান, আয় বহির্ভূত সম্পত্তির অভিযোগত রুজু হয়েছিল গোচর। ভূমি সংরক্ষণ বিভাগৰ ডিএফও আছিল আখতার হুসেইন, ধেমাজিত ডিএফও হৈ থকা অবস্থাত বৃহৎ অনিয়ম সংঘটিত কৰিছিল, দুর্নীতির পর্বতসম সম্পত্তি গঢ়িছিল আখতার হুসেইনে। গোয়ালপাড়াত দুটা ঘর চারিটা স্থানত মাটি আছে, গোয়ালপাড়াত সাত মহলীয়া বিশাল অট্টালিকা আছে। আখতার হুসেইনৰ ঘৰত কোটি কোটি টকাৰ তথ্য লাভ কৰিছে অভিযানকাৰী দলে। গুৱাহাটীকে ধৰি গোৱালপাৰাতো আছে হুসেইনৰ বিশাল অট্টালিকা। হাতীগাঁৱৰ খেৱালী পথত চিএম ভিজিলেন্সৰ অভিযান, হুসেইনৰ অট্টালিকা দেখি হতবাক হৈছে চিএম ভিজিলেন্স। আনফালে সামেদ আলীৰ বাসগৃহত পুনৰ চিএম ভিজিলেন্স, আয় বহির্ভূত সম্পত্তিৰ গোচৰত হাজিৰ হৈছে তদাৰকী কোষৰ দলটো। গান্ধীবস্তিৰ বিশাল অট্টালিকাৰ লগতে সম্পত্তি মূল্যাংকনৰ বাবে হাজিৰ হৈছে দলটো। সামেদৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছিল 31খন বিভিন্ন বেংকৰ পাছবুক। লোক নির্মাণ বিভাগের অবসরপ্রাপ্ত কার্যবাহী অভিযন্তা আছিল সামেদ আলী। হাসপাতালের বিলর নামত বৃহৎ পরিমাণের বিল ব্যয় করা দেখা হয়েছিল। গুয়াহাটির চারি ঠাইক ঘর মাটি সম্পত্তি থাকার বরপেটাতো আছে সামেদ আলীর বিশাল মাটি সম্পত্তি। মার্ঘেরিতার সেগুনবাড়ীত সিলিন্ডার বিস্ফোরণ হয়ে দশটাক বাসগৃহ ভস্মীভূত হয়েছে। বাপন রায় নামের লোকগুলির ভাড়াঘরত এই ঘটনা সংঘটিত হয়েছে। চারিটাক সিলিন্ডার বিস্ফোরণের ফলত দশটা পরিয়ালের ঘর বাড়ি ভস্মীভূত হয়েছে। অগ্নিকাণ্ডত কেবা লক্ষাধিক টাকার সম্পত্তি ভস্মীভূত হয়েছে। গোলাঘাটৰ বৰপথাৰ হলৌকপাত ভয়ংকৰ দুৰ্ঘটনাত চাৰিগৰাকীৰ মৃত্যু হৈছে। ডিমাপুৰ অভিমুখী মহিন্দ্ৰৰ থাৰ আৰু গোলাঘাট অভিমুখী জিপ্চি বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। এই সংঘৰ্ষত জিপ্চিখনত থকা চাৰিগৰাকী যাত্ৰীৰ থিতাতে মৃত্যু হৈছে। গোলাঘাটৰ ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে নাগালেণ্ডৰ চাৰিগৰাকী যাত্ৰীৰ। নিহতসকল মনজিলাৰ নিয়াংমেইবি কন্যাক, এনলাংফং কন্যাক, নিয়ামচান আৰু নাপ্পিয়া। জিপ্চিখনত আছিল পাঁচজন যাত্ৰী আৰু থাৰখনত আছিল তিনিগৰাকী যাত্ৰী। দুৰ্ঘটনাত আহত হৈছে আন চাৰিগৰাকী লোক। গুৱাহাটীত উপস্থিত চি বি আইৰ সঞ্চালক প্ৰধান প্ৰবীণ সুদ, আহোম গাঁৱত থকা চি বি আই কাৰ্যালয়ত উপস্থিত হৈ চি বি আই সঞ্চালক প্ৰধান প্ৰমুখ সুদ, গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশনা অনুসৰি বিয়লিলৈ ইম্ফললৈ উৰা মাৰিব চি বি আই সঞ্চালকগৰাকী। দিল্লীৰ ৰাজপথত শিহৰণকাৰী ঘটনা, চলন্ত ট্ৰেভেলাৰৰ আগত থিয় হৈ বহুদূৰ গ'ল এগৰাকী লোক। দিল্লীৰ পোটলা মুবাৰকপুৰ পথত সংঘটিত হয় এইটো ঘটনা। অৱশ্যে কিয় যুৱকগৰাকীয়ে এনেদৰে ট্ৰেভেলাৰৰ আগত উঠি গ'ল সেয়া আৰক্ষীয়ে তদন্ত কৰি আছে। ডিব্ৰুগড়ত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচী বাতিল মুখ্যমন্ত্ৰীৰ, জৰুৰীভাৱে দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, গৃহমন্ত্ৰী অমিত শ্বাহে তাৎক্ষণিকভাৱে দিল্লীলৈ তলব কৰিছে মুখ্যমন্ত্ৰীক। পুনৰ কৰোণা ভাইৰাছে আতংকৰ সৃষ্টি কৰিছে ভাৰতত। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈ কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা 1828গৰাকী, বিশেষকৈ কেৰালাত কভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহু লোক। কৰোণাৰ নতুন জে এন ওৱান ভেৰিয়েণ্টক লৈ সতৰ্কবাণী জাৰি কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই। প্ৰতি বছৰৰ দৰে কৰোণা ভাইৰাছে আকৌ ত্ৰাসৰ সৃষ্টি কৰিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ গাড়ী দুৰ্ঘটনাগ্ৰস্ত, নিজৰ মুখ্য কাৰ্যালয়ৰ পৰা ওলাই অহাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনা। এটা ভিডিঅ' ফুটেজত দেখা গৈছে এই দুৰ্ঘটনাৰ দৃশ্য। প্ৰায় 9 ছেকেণ্ডৰ ফুটেজত দেখা গৈছে কনভয়ৰ বাহনৰ সৈতে হোৱা সংঘৰ্ষ। চি আই ডি কাৰ্যালয়ত এ পি এছ ৰুমিৰ টিমুংপিক মাৰাথন জেৰা চলাইছে এছ আই টিয়ে। বৃহৎ ধনৰ বিনিময়ত ৰাজপত্ৰিত বিষয়াৰ পদ ক্ৰয় কৰিছিল ৰুমিৰে। একাংশ ৰাজপত্ৰিত বিষয়াক ৰক্ষণাবেক্ষণৰ চেষ্টা এটা চক্ৰৰ। 2013ৰ এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ৰুমি। 2013বৰ্ষৰ এছ টি হিলছৰ কাট অফ মাৰ্ক আছিল 631, কিন্তু ৰুমিৰ টিমুংপিয়াল মূল পৰীক্ষাত লাভ কৰিছিল মাত্ৰ 578 নম্বৰহে। 2013বৰ্ষত এ পি এছ চিৰ মূল পৰীক্ষাত প্ৰথম স্থানত উত্তীৰ্ণ হৈছিল স্বৰূপ ভট্টাচাৰ্য। বৃহৎ ধনৰ বিনিময়ত প্ৰথম স্থানত উত্তীৰ্ণ হৈছিল স্বৰূপ। উত্তৰ বহীত 200ৰ ভিতৰত 190 নম্বৰ লাভ কৰিছিল। নগৰ ৰূপহী ঘাটত উত্তেজনা, ডকাইতৰ দলৰ সৈতে স্থানীয় ৰাইজৰ সংঘৰ্ষ। ৰাইজক পিষ্টল দেখুৱাই পলায়ন কৰিছে দুৰ্বৃত্তৰ দলে। আটকাধীন ডকাইতটোক ৰাইজে গতাই দিয়ে আৰক্ষীক। ৰূপহী ঘাটৰ পুথিখাইটিত নিশা ডকাইতিৰ উদ্দেশ্যে অহা দলটোক ৰাইজে আটক কৰিছে। 4-5জনীয়া ডকাইতৰ দলটোৱে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। ৰাইজক উদ্দেশ্যি গুলীওৱাৰ ভাবুকি দিছিল 4-5জনীয়া ডকাইতৰ দলটোৱে। আজমলক দূৰত ৰাখি আজমলৰ সমষ্টিতে একত্ৰিত হ'ব বিৰোধী শক্তি। 27 ডিচেম্বৰত ধুবুৰীৰ চাপৰত অনুষ্ঠিত হ'ব বিৰোধী ঐক্যৰ বৈঠক। কংগ্ৰেছৰে এ আই ইউ ডি এফক চামিল কৰাৰ চিন্তা চৰ্চা।
লোকসভাত কংগ্ৰেছৰ প্ৰাৰ্থী বাছনিৰ বাবে সোমবাৰে অসমলৈ আহিব জিতেন্দ্ৰ সিং তিনিদিনীয়া ভ্ৰমণসূচীত সিঙে পৰীক্ষা কৰিব প্ৰাৰ্থীৰ আবেদন পত্ৰ 20 ডিচেম্বৰত গুৱাহাটীত কংগ্ৰেছৰ মাৰাথন বৈঠক সোণাৰীত পিষ্টলসহ এজন যুৱকক আটক কৰা হৈছে লক্ষ্য চেতিয়া নামৰ যুৱকজনে পিষ্টল দেখুৱাই ধন দাবী কৰিছিল ৰজাবাৰীৰ সোনিয়া মালি নামৰ লোকজনৰ দোকানত দাবী কৰিছিল ধন স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে আটক কৰিছে যুৱকজনক উজনি অসমত সংঘটিত ধাৰাবাহিক বিস্ফোৰণৰ পিছতে তৎপৰ হৈছে মুখ্যমন্ত্ৰী ঘটনাৰ মাজতে দিল্লীৰ চোৰাংচোৱা সংস্থাৰ মুৰব্বী তপন ডেকাক সাক্ষাৎ কৰি অহাৰ পিছত উজনি অসমত কেইবাটাও কাৰ্যসূচীলৈ ব্যস্ত হৈছে মুখ্যমন্ত্ৰী উজনি অসমত আলফা স্বাধীনে বিস্ফোৰণ সংঘটিত কৰা ঠাইসমূহত তদন্ত আৰম্ভ কৰিছে এন আই এৰ দলে আগে আগে যদি এন আই এৰ দল গৈছে পিছে পিছে গৈছে মুখ্যমন্ত্ৰী এন আই এ তদন্ত কৰা ঠাইসমূহলৈ মুখ্যমন্ত্ৰী যোৱা দেখি গৈছে শেহতীয়া ভ্ৰমণত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰৰ বিয়াৰ অভ্যৰ্থনাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অভ্যৰ্থনাথলীত মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ পাছতে অনুৰাগীয়ে চেলফি ল'বলৈ অভাৱনীয়ভাৱে ভিৰ কৰিলে ডিব্ৰুগড়ৰ মাইজানৰ এইচ এম ৰিজৰ্টত হৈছিল বিধায়ক প্ৰশান্ত ফুকনৰ পুত্ৰৰ বিয়াৰ অভ্যৰ্থনা অসম গৌৰৱ বঁটা প্ৰাপক কল্যাণী ৰাজবংশীৰ সৈতে প্ৰধানমন্ত্ৰীৰ বাৰ্তালাপ ভিডিঅ' কনফাৰেন্সিংযোগে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অধীনত কল্যাণী ৰাজবংশীৰ সৈতে বাৰ্তালাপ কৰা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগেও কল্যাণী ৰাজবংশীক উচ্চ প্ৰশংসা কৰিলে মাত্ৰ 2000 টকাৰে ব্যৱসায় আৰম্ভ কৰি সফল ব্যৱসায়ীত পৰিণত হৈছে কল্যাণী ৰাজবংশী প্ৰধানমন্ত্ৰীৰ সৈতে মত বিনিময়ৰ পাছত উৎফুল্লিত ৰাজবংশী আজি শিৱসাগৰলৈ যাব এন আই এৰ দল শিৱসাগৰৰ জয়সাগৰৰ সংঘটিত বিস্ফোৰণৰ তদন্ত কৰিব যোৰহাট তিনিচুকীয়াৰ পিছত আজি শিৱসাগৰলৈ তেওঁলোক যাব 9 ডিচেম্বৰত জয়সাগৰস্থিত চি আৰ পি এফৰ কেম্পৰ সমীপত হৈছিল বিস্ফোৰণ বিস্ফোৰণৰ পিছতে দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে ডিব্ৰুগড়ত দপদপকৈ জ্বলিল চাৰিচকীয়া বাহন নিশা বগীবিল দলঙৰ সমীপত ভস্মীভূত হ'ল এখন বিলাসী বাহন বগীবিল দলং পোৱাৰ পূৰ্বেই বাহনত জুইৰ সূত্ৰপাত জুইসহ চালকে আগুৱাই নিছিল বাহনখন পৰৱৰ্তী সময়ত জুই নেলিহান শিখাই আৱৰি ধৰে বাহনখন সৌভাগ্যক্ৰমে হতাহত হোৱা নাই অগ্নিকাণ্ড সংঘটিত হোৱা বাহনৰ চালক আৰোহীৰ কোনো ক্ষতিও হোৱা নাই ডিব্ৰুগড় দিশৰ পৰা গৈছিল চাৰিচকীয়া এই বাহনখন শিৱসাগৰৰ বনভোজস্থলীসমূহত ভিৰ কৰিছে অগণন লোকে দিখৌমুখৰ ঐতিহাসিক সৰাগুৰি চাপৰিত প্ৰতিদিনে আগমন ঘটিছে বনভোজকাৰী দলৰ ব্ৰহ্মপুত্ৰ দিখৌ নদী আৰু দৰিকা নদীৰ সংগমস্থলী সৰাগুৰি চাপৰিলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহিছে বনভোজকাৰী দল প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ শোণিতপুৰৰ চিজুচালৈ আগমন ঘটিছে বনভোজকাৰী দলৰ জামুগুৰিহাটৰ অসম অৰুণাচল সীমান্তৱৰ্তী চিজুচাত ভিৰ কৰিছে সেই বনভোজকাৰী দলে বৰদিকৰাই নদীৰ পাৰত এসাঁজ খোৱালে খুৱাই এনেকৈ লক্ষ্যৰে দূৰ দূৰণিৰ পৰা আহিছে ডিচেম্বৰ মাহ মানি বনভোজৰ সময় প্ৰাত্যহিক জীৱনৰ এক ঘামিৰ পৰা আঁতৰি প্ৰকৃতিৰ বুকত খন্তেক একাত্ম হোৱাৰ সময় উত্তৰ গুৱাহাটীৰ দীৰ্ঘস্থলী ফুলং বনভোজস্থলী লোকাৰণ্য হৈছে কাৰ বিৰুদ্ধে পুনৰ সৰব অভিনেত্ৰী বৰষাৰাণী বিষয়া কাক কেতিয়াও মানি লোৱা নাছিলোঁ এতিয়াও মানি ল'বলৈ টান হ'ব বুলি মন্তব্য কৰিলে অভিনেত্ৰীগৰাকীয়ে শেহতীয়াকৈ পুনৰ নাগৰিকত্ব সংশোধনী আইনক লৈ সৰব হোৱা দেখা গৈছে অভিনেত্ৰীগৰাকীক গাজাত ইজৰাইল ডিফেন্স ফৰ্চে আৱিষ্কাৰ কৰিছে হামাছৰ বৃহৎ সুৰংগ উদ্ধাৰ হোৱা সুৰংগটো দীঘলে প্ৰায় 400 মিটাৰ বুলি উল্লেখ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে সুৰংগটোৰে ইজৰাইলত প্ৰৱেশ কৰিছিল হামাছে ইজৰাইল হামাছৰ যুদ্ধই আনিছে অশনি সংকেত গাজাস্থিত একাংশ সাংবাদিকো গুলিৰ লক্ষ্য হৈছে শেহতীয়াকৈ কেইবাগৰাকীও সাংবাদিক নিহত হৈছে আৰু আহত হৈছে গাজাষ্ট্ৰীপত উদ্ধাৰ হৈছে নৱজাতক আৰু মৃতদেহ গাজাষ্ট্ৰীপত কেইবাগৰাকীও শৰণাৰ্থীৰ মৃত্যুৰ বাতৰি আহিছে ইজৰাইল ডিফেন্স ফৰ্চৰ আক্ৰমণত নিহত হৈছে শৰণাৰ্থী শেহতীয়াকৈ 90 গৰাকীৰো অধিক লোক নিহত হৈছে গাজাৰ শৰণাৰ্থী শিবিৰত গাজাৰ জাবালিয়া শৰণাৰ্থী শিবিৰত এই দুৰ্ঘটনা খাদ্যৰ বাবে হাহাকাৰ কৰিছে গাজাৰ পেলেষ্টাইনীসকলে ইজিপ্তৰ ৰাফা সীমান্তত উপস্থিত হোৱা সাহায্য সামগ্ৰী ট্ৰাকৰ কাষত ভিৰ কৰিছে সেই একাংশ শৰণাৰ্থীয়ে হামাছ আৰু ইজৰাইলৰ যুদ্ধত বিধ্বস্ত হৈছে সাধাৰণ নাগৰিকৰ জীৱন দক্ষিণ গাজাৰ নাছেৰ হাস্পতালত ইজৰাইলে আক্ৰমণ কৰিছে এই আক্ৰমণত হাস্পতালখনত থকা 3টি নৱজাতকৰ মৃত্যু হৈছে হাস্পতালখনৰ প্ৰসূতি ৱাৰ্ডত বিস্তৰ ক্ষতিসাধন হৈছে আনফালে আল চিফা হাস্পতালতো বৃদ্ধি পাইছে নৱজাতকৰ মৃত্যুৰ সংখ্যা গাজাৰ কেথলিক গীৰ্জাত ইজৰাইলী স্নাইপাৰৰ আক্ৰমণৰ অভিযোগ এই ঘটনাক খ্ৰীষ্টিয়ান ধৰ্মগুৰু পোপে সন্ত্ৰাসবাদ আখ্যা দিছে আনফালে হামাছক পৰাস্ত নকৰালৈকে ইজৰাইলে যুদ্ধ বন্ধ নকৰে বুলি হুংকাৰ দিছে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানয়াহুৱে মিছামাৰীৰ গৰু বন্ধা সাপ্তাহিক বজাৰত মুকলি নোহোৱাৰ পূৰ্বে জহিক হৈ গৈছে শৌচালয় প্ৰায় 10 লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা ৰাজহুৱা শৌচালয়টো মুকলিৰ পূৰ্বে জহিক হৈ গৈছে গৰু বন্ধা সাপ্তাহিক বজাৰত নিৰ্মাণ কৰা হৈছিল শৌচালয়টো গোৱালপাৰাৰ এগৰাকী বিশেষভাৱে সক্ষম লোকে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে চকুৰে নেদেখা চেনিৰাম দাস নামৰ লোকজনে গেলামালৰ দোকান দি পৰিয়াল পোহপাল দি আহিছে কাৰো সহায় নোলোৱাকৈ চেনিৰাম দাসে চলাই গৈছে জীৱন সংগ্ৰাম ধেমাজিত 51 সংখ্যক আন্তঃজিলা শক্তি উত্তোলন প্ৰতিযোগিতা 26 ডিচেম্বৰৰ পৰা 30 ডিচেম্বৰলৈকে অনুষ্ঠিত হ'ব আন্তঃজিলা শক্তি উত্তোলন প্ৰতিযোগিতা 24খন জিলাৰ 500ৰো অধিক খেলুৱৈয়ে অংশগ্ৰহণ কৰিব এই প্ৰতিযোগিতা
সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে প্ৰায় 8 বিঘা মাটিত ৰবি শস্যৰে উজলি উঠিছে এগৰাকী কৃষক বিগত 40 বছৰে ৰবি শস্যৰ খেতি কৰি স্বাৱলম্বী হৈছে নগাঁৱৰ দেখিটুপৰ আব্দুল ৰহমান জাগীৰোদৰ জোনবিলৰ পাৰত অনুষ্ঠিত হ'ব ঐতিহাসিক গোভা দেউৰাজাৰ জোনবিল মেলা অহা 18 19 আৰু 20 জানুৱাৰীত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব জোনবিল মেলা ইতিহাস প্ৰসিদ্ধ জোনবিল মেলাৰ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে জোনবিল মেলাত নিজ উৎপাদিত কৃষিজাত সামগ্ৰীৰ পৰিভৰ দেখিবলৈ পোৱা যায় এইবেলিও কাৰ্বি আংলং আৰু মেঘালয়ৰ প্ৰায় শতাধিক লোক আহিব মেলালৈ জোনবিলত চলিব কুকুৰা যুঁজ আৰু সমূহীয়া মৎস্য চিকাই পৰ্ব মেলাত 19গৰাকী তিৱা ৰজাক ভাট্টা দিব মুখ্যমন্ত্ৰীয়ে ৰঙিয়াৰ জয়ন্তীপুৰত চকুৰ পলাকতে দুই প্ৰবঞ্চকে লুটি লৈ গ'ল পুনৰ আ অলংকাৰ এটা পৰিয়ালত কোনো নথকাৰ সুযোগ লৈ লুটি নিলে অলংকাৰ এগৰাকী মহিলাৰ পৰা লুটি নিলে ডিঙিত পিন্ধি থকা সোণৰ চেইন আৰু এটা সোণৰ আঙুঠি নৱলীগৰ সমূহীয়া পৰম্পৰাগত ন খোৱা পৰ্ব আবাল বৃদ্ধ বনিতা সকলোৱে একেলগ হৈ পথাৰৰ মাজত আঘোণৰ শেষৰ দিনটোত খালে মাছে মঙহে এসাজ শীত নমাৰ লগে লগে সৰিয়হৰ হালধীয়া ৰঙে চাদৰে ঢাকি ধৰিছে কৃষকৰ পথাৰ জামগুৰিহাটৰ 2 নং বৰদিঘৰাই নদীৰ বালিচাপৰিত বিঘাই বিঘাই কৰিছে সৰিয়হৰ খেতি মদন বস্তেট আৰু হৰিভত্ত ৰায় নামৰ দুই নিবনুৱা যুৱকে কৰা সৰিয়হ খেতিয়ে অপূৰ্ব পৰিৱেশৰ সৃষ্টি কৰিছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থিত্ব মুকেই দিব এই দাবী কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডিগবৈত মন্তব্য কৰিছে তেখেতে অসমত 12খন আসনত বিজেপিৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী কৰিছে ৰামেশ্বৰ তেলীয়ে বহু প্ৰতীক্ষাৰ অন্তত উদ্বোধন হ'ব কোকৰাঝাৰৰ নগৰ বাথৌ থানশালী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 20 ডিচেম্বৰত উদ্বোধন কৰিব বাথৌ থানশালী গৃহ এক গাম্ভীৰ্যপূৰ্ণ কাৰ্যসূচীৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে বাথৌ থানশালী গৃহটো শুভ উদ্বোধন কৰিব টিংখাং সমষ্টিৰ এটা পথে জ্বলা কলা খুৱাইছে সাধাৰণ ৰাইজক ঔফুলীয়া আৰু 2 নং দীঘলীয়া সংযোগী পথটো আজিলৈকে নিৰ্মাণ নকৰিলে চৰকাৰে নিতৌ সকলোকে অহা যোৱা কৰা পথটোত বাৰিষা একাঠো পৰ্যন্ত বোকা হয় পঞ্চায়ত প্ৰতিনিধি কানফাৰ নীতিৰ ক্ষোভ হাজোৰ সুৰেণ দাস মহাবিদ্যালয়ত কাৰাটেৰ ৰঙীন বেল্ট প্ৰতিযোগিতাৰ বেল্টৰ প্ৰদান কৰা অনুষ্ঠান হয় কামৰূপ জিলাৰ 300+ ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় কাৰাটেৰ ৰঙীন বেল্ট ইউনিভাৰ্চেল কাৰাটে ডো ফেডাৰেশ্যন আৰু ইণ্ডিয়াৰ উদ্যোগত এই অনুষ্ঠান আয়োজিত হয় আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথৰ বিজেপিক গমনক লৈ লুৰিণজ্যোতি গগৈৰ প্ৰতিক্ৰিয়া জাতিক বিশ্বাসঘাতকতা কৰাসকলক ৰাইজে দেখিছে প্ৰতাৰক দালাল আখ্যা দীপাংকৰ কুমাৰ নাথক অজাপত যোগদানৰ বাবে আমন্ত্ৰণ কৰিছিল দীপাংকৰ কুমাৰ নাথক বাক্সাৰ বৰমাত জিলা পৰ্যায়ত বিশেষ ঋণ শিবিৰ অনুষ্ঠিত হয় সোমবাৰে য'ত জিলাখনৰ বিভিন্ন আত্মসহায়ক গোটৰ মাজত প্ৰদান কৰা হয় ঋণ প্ৰায় 29 কোটি টকাৰ 1022টাৰ ঋণৰ অনুমোদন জনোৱা হয় অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা মিছনৰ উদ্যোগত অনুষ্ঠিত হয় এই বিশেষ ঋণ শিবিৰ বাৰাণসীৰ নৱনিৰ্মিত সৰ্বেদ মহামন্দিৰ উদ্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰায় 7 মহলীয়া মন্দিৰটোত আছে 20,000 আসনৰ ব্যৱস্থা 125 পাহিৰ পদুমৰ গম্বুজেৰে আকৰ্ষণীয়কৈ নিৰ্মাণ কৰি তোলা হৈছে মন্দিৰটোত আৰু দ্বিতীয়বাৰৰ বাবে দৰ্শন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ সচলত দেওবাৰে বিয়লি উদ্ধাৰ হয় এটা মৃতদেহ চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো বিদ্যুৎ জ্যোতি তাৰুৰ বুলি চিনাক্ত পিপল ফৰ এনিমেলছ নামৰ সংস্থাটোত কাম কৰে এইগৰাকী যুৱকে গৰুৰ গোহালিত চিপ লৈ আত্মহত্যা কৰিছিল যুৱকগৰাকীয়ে পিঞ্জৰাত আবদ্ধ হোৱা এটা ভালুক মুকলি কৰি দিয়া হ'ল অৰণ্যত দেৰগাঁৱৰ জেলে হোৱা গাঁৱত উদ্ধাৰ হৈছিল ভালুকটো সোমবাৰে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই চঞ্জাই দিয়ে বন বিভাগক শিৱসাগৰৰ শ্ৰী শ্ৰী অষ্টভুজদেৱ থানত আয়োজন কৰা হয় নলগোৱা উৎসৱ মায়ামৰ সাংস্কৃতিক সমাজৰ উদ্যোগত আয়োজন কৰে এই নলগোৱা উৎসৱ শ্ৰী শ্ৰী অষ্টভুজদেৱ থানত পুৱাৰে পৰাই অজস্ৰ লোকৰ সমাগম ঘটে আজমলৰ বিকল্প কোন হ'ব তাক লৈ সংকটত পৰিছে AIUDF বয়স বাঢ়ি অহাৰ বাবে এইবাৰ ধুবুৰীত প্ৰতিদ্বন্দ্বিতা নকৰিবও পাৰে বদৰুদ্দিন আজমলে ইয়াকে লৈ কংগ্ৰেছ দলেও চলাইছে নিজ দলৰ বিকল্প প্ৰাৰ্থীৰ চৰ্চা ধুবুৰীৰ 3বাৰৰ সাংসদ বদৰুদ্দিন আজমল হিমাচলত অসমৰ এগৰাকী SSB জোৱানৰ দুৰ্ভাগ্যজনক মৃত্যু অসাৱধানবশতঃ বন্দুকৰ গুলী লাগি থিতাতে মৃত্যু হয় জোৱানগৰাকীৰ মৃত জোৱানগৰাকী বজালীৰ বৰবাং কুমাৰপাৰাৰ ধনজিৎ দাস বুলি জানিব পৰা গৈছে মাজুলীৰ গেৰেকী মিচিং গাঁৱত উদ্ধাৰ হৈছে এটা সুগৰী পহু সোমবাৰে পুৱা উদ্ধাৰ হোৱা সুগৰী পহুটো বন বিভাগে জিম্মাত লৈ স্বাস্থ্য পৰীক্ষা কৰোৱাইছে পৰৱৰ্তী সময়ত সুস্থ অৱস্থাত থকা সুগৰী পহুটো খালমৰা সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিছে বজালি আৰক্ষীৰ অভিযানত আটক কৰা হৈছে দুটাকৈ দুৰ্ধৰ্ষ চাইবাৰ অপৰাধীক বজাৰ পৰা কৰায়ত্ব কৰা চাইবাৰ অপৰাধীটো দুটাৰ লগতে আন এজনকো আটক কৰা হৈছে কনকচন্দ্ৰ দাস নামৰ এজন লোকৰ একাউণ্টৰ পৰা 3.5 লাখ টকা সৰকাইছিল দুয়োটাই মিলি পবিতৰা অভয়াৰণ্যৰ পৰা ওলাই অহা এটা বনৰীয়া মহৰ মৃত্যু হয় সোমবাৰে গৰঙা বিলৰ পাৰত গছৰ শিপাত লাগি মৃত্যু হয় মহটোৰ কেইবাদিনো ধৰি অঞ্চলটোত মহটোৱে চলাই আছিল সন্ত্ৰাস গুণামহৰ আক্ৰমণত ইতিমধ্যে আহত হৈছিল কেইবাগৰাকীও লোক ডিব্ৰুগড়ত এটা অসাধু চক্ৰই অব্যাহত ৰাখিছে চোৰাং লালিগুৰৰ সৰবৰাহ ডিব্ৰুগড়ৰ বাণীপুৰ ৰেলৱে ষ্টেচনৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ লালিগুৰ এটা দুষ্ট চক্ৰই গোপনে লালিগুৰখিনি উজনি অসমৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহৰ চেষ্টা চলাইছিল
ডিব্ৰুগড়ৰ বাণীপুৰ ৰেলৱে ষ্টেচন হৈ চলিছিল লালিগুৰৰ চোৰাং সৰবৰাহ বহুৰাজ্যৰ পৰা মালবাহী ৰেলৰ 42টা ডবা অনা হৈছিল লালিগুৰখিনি প্ৰায় 2732 টন লালিগুৰ জব্দ কৰিছে ডিব্ৰুগড় জিলা প্ৰশাসনে ট্ৰাকত বুজাই কৰি থকা মুহূৰ্তত জব্দ কৰিছিল লালিগুৰখিনি হাজোৰ বৰম্বৈত দুটাকৈ পুথিভঁৰালৰ আধাৰশিলা স্থাপন কৰা হৈছে বৰম্বৈ হাইস্কুল আৰু বৰম্বৈ আঞ্চলিক হাইস্কুলত পৃথকে পৃথকে দুটাকৈ পুথিভঁৰালৰ আধাৰশিলা স্থাপন কৰা হৈছে সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ পুথিভঁৰাল সেৱা আঁচনিৰ অধীনত আধাৰশিলা স্থাপন কৰা হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত বন্যজন্তুৰ উপদ্ৰৱ দেওবাৰে নিশা হাতীখুলি চাহ বাগিচাৰ 7 নং লাইনত বাঘৰ উপদ্ৰৱ গঁৰালৰ পৰা ধৰি নিলে 3টাকৈ ছাগলী অশোক তাঁতি নামৰ লোকজনৰ ঘৰত এইটো ঘটনা শিৱসাগৰৰ বকতা নঙলা মৰাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিৱসাগৰ জিলা শাখাৰ বাৰ্ষিক অধিৱেশন 71 সংখ্যক এই বাৰ্ষিক অধিৱেশন 3দিনীয়াকৈ অনুষ্ঠিত হ'ব 26, 27 আৰু 28 জানুৱাৰীত দেওবাৰে অধিৱেশনৰ লাক্ষ্যতা স্থাপন কৰে ভকত বৈষ্ণৱৰ উপস্থিতিত বিশ্বনাথ জিলাত পুনৰ ইটাভাটাত নিয়োগ কৰা শিশু শ্ৰমিকৰ মৃত্যু হৈছে বিহালীৰ বিজুলী জাৰণী গাঁৱত ডি বি আই নামৰ ইটাভাটাত মৃত্যু হৈছে এটি শিশু শ্ৰমিকৰ মৃত শিশুটি বলেৰো বাহনত ইটা জাপি থকাৰ সময়তে গাড়ীৰ তলত পৰি মৃত্যু হৈছে করিমগঞ্জ লোকসভা সমষ্টির নির্বাচন খেলার মন তৃণমূলের নেত্রী সুস্মিতা দেবর সুস্মিতা দেবে এইবার করিমগঞ্জ লোকসভা সমষ্টির পর প্রতিদ্বন্দ্বিতা করার সম্ভাবনা আছে ইতিমধ্যে এ আই ইউ ডি এফ আর কংগ্রেস কর্মীর সঙ্গে এখনের পিছত এখন বৈঠকত মিলিত হয়েছে সুস্মিতা দেব তামুলপুরত ইউ পি পি এল দলত 150 শতাধিক লোকের যোগদান সোমবারে তামুলপুরত অনুষ্ঠিত ইউ পি পি এলর দলের সভাত আসুর প্রাক্তন রাজ্যিক কার্যনির্বাহক অজয় বড়ুয়ে যোগদান করে 150 শতাধিক কর্মীও যোগদান করে যোৰহাটৰ সেনা চাউনীত সংঘটিত গ্ৰেনেড বিস্ফোৰণৰ নতুন মোৰ ম্যানমাৰৰ পৰা কিছুদিন পূৰ্বে অসমলৈ অনা হৈছিল প্ৰায় 14টা গ্ৰেনেড ইয়াৰে 5ৰ পৰা 6টা গ্ৰেনেড বৰ্তমান মজুত আছে আলফা স্বাধীনৰ দলটোৰ হাতত কিছুদিন পূৰ্বে আত্মসমৰ্পণ কৰিছিল এটা দলে কলিয়াবৰত বনৰীয়া মহৰ আতংক কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে মহটো আতংকিত স্থানীয় কৃষক ৰাইজ কলিয়াবৰৰ জয়সাগৰ দলনী পথাৰত আশ্ৰয় লৈ আছে প্ৰকাণ্ড মহটোৱে মহটোক বনাঞ্চললৈ খেদি পঠিওৱাৰ চেষ্টা কৰিছে বন বিভাগে প্ৰাদেশিককৃত মধ্য ইংৰাজী বিদ্যালয়ৰ চতুৰ্থ বৰ্গ কৰ্মচাৰী সন্থাৰ প্ৰতিবাদ মহানগৰীৰ সচলত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ 1539 জন চতুৰ্থ বৰ্গ কৰ্মচাৰীৰ পথসমূহ নিয়মীয়াকৰণৰ দাবী পূৰ্ণ পৰ্যায়ৰ চৰকাৰী কৰ্মচাৰী হিচাপে অন্তৰ্ভুক্ত কৰাৰ দাবী গত শুক্ৰবাৰ ভেটিবাৰীত পুনৰ দিন দুপৰতে চলিছে একাংশৰ মাতব্বৰী ৰাজ গুণ্ডা কৰ আদায় নিদিয়াৰ বাবে ভেটিবাৰী বজাৰত চলালে তাণ্ডৱ একাংশ মাতব্বৰে হাতে হাতে দাহ যাঠি লৈ বজাৰত লণ্ডভণ্ড কৰিলে সামগ্ৰী লুটি নিলে ধনৰ লগতে ফ্ৰিজ ইনভাৰ্টাৰ আদি পুনৰ জালুকবাৰী আৰক্ষীৰ দায়িত্ব জ্ঞানহীন কান্ত জালুকবাৰী আৰক্ষী চকীৰ পৰা পলাল 3 কভাইট বাইক চোৰ দেওবাৰে গ্ৰেপ্তাৰ হৈছিল 3 বাইক চোৰ চোৰকেইটা পলায়নৰ তথ্য গোপনে ৰখাৰ চেষ্টা আৰক্ষীৰ নিশাই অৱশ্যে পুনৰ গ্ৰেপ্তাৰ কৰা হ'ল চোৰকেইটাক 15 দিনত ধৰি দিলে সদৌ অসম অপ্ৰাদেশিককৃত শিক্ষক কৰ্মচাৰীৰ অনশনে পদ প্ৰাদেশিকীকৰণৰ দাবীত সচলত অব্যাহত আছে 4 ডিচেম্বৰৰ পৰা অনশন বঞ্চিত শিক্ষক কৰ্মচাৰীৰ সমস্যাৰ সমাধানৰ দাবী চৰকাৰক নগাঁৱৰ কাছমাৰী চলচলিত জনজাতীয় পৰম্পৰাৰে গাঁওবাসীৰ পূজা অৰ্চনা আঘোণ মাহৰ শেষৰটো দেওবাৰে উদযাপন কৰি আহিছে এই উৎসৱ আধ্যাত্মিকতাৰে কালিকা থানত উপাস্য দেৱতাৰ পূজা অৰ্চনা কৰা হৈছে 1881 চনৰ পৰাই উদযাপন কৰি অহা হৈছে এই পূজা ৰাজকীয় মৰ্যাদাৰে কৰিমগঞ্জৰ মালেগড় টিলাত চিপাহী বিদ্ৰোহৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি জনোৱা হয় চিপাহী বিদ্ৰোহৰ স্মৃতি বিচৰিত মালেগড় টিলাত প্ৰতি বছৰে শ্বহীদক সোঁৱৰণ কৰি অহা হৈছে প্ৰশাসন আৰু সীমান্ত সুৰক্ষা বাহিনীয়ে জনাইছে শ্ৰদ্ধাঞ্জলি দৰঙৰ খতৰা সত্ৰত কংগ্ৰেছ দলৰ বিশাল গণসমাৱেশ চিপাঝাৰ ব্লক কংগ্ৰেছৰ উদ্যোগত বিশাল গণসমাৱেশ গণসমাৱেশত উপস্থিত থাকে প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ডিমা হাছাও নিৰ্বাচনত বিজেপিৰ 100% জয় নিশ্চিত বুলি দাবী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ডিমা হাছাওৰ পৰিষদীয় নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্বৰ চূড়ান্ত বৈঠক হ'ব মুখ্যমন্ত্ৰীৰ নেতৃত্বত হ'বলগীয়া বৈঠকত চূড়ান্ত হ'ব প্ৰাৰ্থীৰ তালিকা ত্ৰিপুৰাৰ চোৰাইবাৰীত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ হৈছে ঘৰুৱা সামগ্ৰী ভৰ্তি এখন বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে 151 কেজি গাঞ্জা চোফা ছেটৰ ভিতৰত লুকুৱাই অনা হৈছিল গাঞ্জাখিনি উদ্ধাৰ হোৱা গাঞ্জাখিনিৰ মূল্য 50 লাখ টকা হ'ব বুলি জনাইছে আৰক্ষীয়ে আমিনগাঁৱৰ পৰা নিৰুদ্দিষ্ট নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীৰ সন্ধান ওলাইছে সোমবাৰে দুষ্টচক্ৰই অপহৰণ কৰি নিছিল ছাত্ৰীগৰাকীক ৰঙিয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ পৰা উদ্ধাৰ হৈছে ছাত্ৰীগৰাকীক পলি ধাবাৰ সন্মুখত পেলাই থৈ যায় ছাত্ৰীগৰাকীক মেডাম মেফিৰ নামত তিনিচুকীয়াৰ ঢলাত অসৎ উপায় অৱলম্বন একাংশ লোকৰ দাম মেফিত হাউচিং খেল অনুষ্ঠিত কৰাক লৈ প্ৰতিক্ৰিয়া হাউচিং খেলৰ বাবে প্ৰস্তুত কৰা টিকটৰ ফটোকপি ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল 2024ৰ লোকসভা নিৰ্বাচন খেলিবলৈ কংগ্ৰেছৰ নাই ধন কংগ্ৰেছত এতিয়া টকাৰ নাটনি নিৰ্বাচনী পুঁজি জোৰা মাৰিবলৈ কংগ্ৰেছে আৰম্ভ কৰিছে দেশৰ বাবে দান অভিযান ক্ৰাউড ফাণ্ডিং কৰি নিৰ্বাচনৰ পুঁজি গঠনৰ চেষ্টা কংগ্ৰেছৰ কৃষ্ণ জন্মভূমি বনাম শ্বাহী ঈদগাহ দৰগাহক লৈ উচ্চতম ন্যায়ালয়ত শুনানি শ্বাহী ঈদগাহ দৰগাহত
জরিপর অনুমতি দিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে এই বিষয়ত উচ্চতম ন্যায়ালয়ত স্থগিতাদেশ দিবলৈ আবেদন জনাইছিল মুসলিম কমিটিয়ে হিন্দু পক্ষৰ দাবী মথুৰাত থকা মন্দিৰ ধ্বংস কৰি নিৰ্মাণ কৰা হৈছিল মছজিদ 17 শতিকাতে মছজিদ নিৰ্মাণ কৰাৰ দাবী হিন্দু পক্ষৰ মছজিদ চৌহদত বৈজ্ঞানিক জরিপৰ অনুমতি দিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে মুছলমান সকলো দাবী কৰা অনুসৰি কৃষ্ণৰ জন্মস্থান মছজিদৰ তলত নাই আনহাতে 1991 চনৰ পূজাৰ স্থান আইন অনুসৰি পূজাস্থলীৰ স্থান সলনি কৰাটো নিষিদ্ধ 1947 চনৰ 15 আগষ্টৰ পিছত যিকোনো পূজাস্থলীৰ স্থান সলনি কৰাটো নিষিদ্ধ কন্যাক বচাবলৈ গৈ নৈত উটি গ'ল পিতৃ তামাৰহাটৰ পূব মৰাগাধৰা গাঁৱত সংঘটিত হৈছে এইটো নাও দুৰ্ঘটনা গংগাধৰ নদীত সংঘটিত দুৰ্ঘটনাত মালিক আলী মণ্ডল নামৰ এগৰাকী লোকৰ মৃত্যু হৈছে অৰুণাচল প্ৰদেশৰ ডাম্বুকত অৰেঞ্জ ফেষ্টিভেল কীটৰ আগমনৰ লগে লগে কমলা উৎপাদনৰ বাবে বিখ্যাত ডাম্বুকত প্ৰতি বছৰে অনুষ্ঠিত হয় অৰেঞ্জ ফেষ্টিভেল 14 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰলৈ অনুষ্ঠিত হয় ডাম্বুক অৰেঞ্জ ফেষ্টিভেল চিন্তানায়ক যতীন্দ্ৰ কুমাৰ বৰগোহাঁইৰ দশম মৃত্যুবাৰ্ষিকী পালন যতীন্দ্ৰ কুমাৰ বৰগোহাঁই স্মাৰক ন্যাস কমিটিৰ উদ্যোগত অনুষ্ঠিত হয় সম্বৰ্ধনা সভা এই সভাত সম্বৰ্ধনা জনোৱা হয় কেইবাগৰাকীও গৱেষক আৰু লেখকক অষ্টম অসম আন্তঃৰাষ্ট্ৰীয় কৃষি উদ্যান শস্য মেলাৰ সোমবাৰে সামৰণি অনুষ্ঠান অনুষ্ঠানত কৃষি মন্ত্ৰী অতুল বৰা বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী মন্ত্ৰী অজন্তা নেওগ উপস্থিত থাকে তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ সামৰণি পৰে সোমবাৰে বিধায়ক কমলাক্ষ দেৱৰ কায়স্থৰ সন্মুখতে দুৰ্বাদল কাজিয়া দুই সমৰ্থকৰ এটা পথৰ উদ্বোধন কৰিবলৈ যোৱাৰ সময়তে এই দুৰ্ঘটনা পুৰণি পথটো উদ্বোধন কৰিবলৈ যোৱাৰ বিধায়ক কমলাক্ষ দেৱৰ কায়স্থক জবাবদিহি কৰাক লৈ দুয়োপক্ষৰ সংঘাত উত্তৰ পূব ম্যানমাৰৰ নামচান সামৰিক ঘাটি দখল বিদ্ৰোহী গোটৰ দখল কৰা ঘাটিটোত উদ্ধাৰ কৰিছে বহু গধুৰ অস্ত্ৰ শস্ত্ৰ ইখনৰ পিছত সিখন প্ৰদেশ দখল কৰিছে বিদ্ৰোহী শক্তিয়ে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ দখল কৰাৰ পিছতে আৰু অধিক শক্তিশালী হৈ পৰিছে বিদ্ৰোহী গোট অসম চৰকাৰৰ উদ্যোগত বৰপেটাত সাংস্কৃতিক মহাসংগ্ৰাম সোমবাৰে বৰপেটা বিধানসভা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত হয় সাংস্কৃতিক মহাসংগ্ৰাম সাংস্কৃতিক মহাসংগ্ৰামৰ শুভাৰম্ভণি কৰে বৰপেটা জিলাৰ অতিৰিক্ত আয়ুক্ত লক্ষ্মী দত্তই 2 মে'ত নাগৰিকত্ব সংশোধনী আইন বিৰোধী শক্তি তুংগত বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু আছুৰ বাকযুদ্ধ সমুজ্জ্বল ভট্টাচাৰ্যৰ সমালোচনাৰ পিছতে ডক্টৰ গোহাঁইক উভতি ধৰিলে আছুৰ সভাপতি উৎপল শৰ্মাই বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইয়ে সমুজ্জ্বল ভট্টাচাৰ্যক কৰা সমালোচনাৰ পিছতে জাঙুৰ খাই উঠিছে আছু ডক্টৰ গোহাঁইৰ মন্তব্যক অদ্ভুত তথা আশ্চৰ্যজনক আখ্যা দিলে আছুৰ সভাপতিগৰাকীয়ে কোনো তথ্য নোহোৱাকৈ ডক্টৰ গোহাঁই মনে সজা কথা কোৱাৰ অভিযোগ অনাগত দিনত এনেধৰণৰ মন্তব্যৰ পৰা বিৰত থকাৰ আহ্বান উৎপল শৰ্মাক আৰু উল্লেখ কৰি থ'ম যে কা সন্দৰ্ভত আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্থিতিক দুৰ্ভাগ্যজনক আখ্যা দিছিল বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে আৰু উখল মাখল ডিগবৈৰ ডিব্ৰু নৈৰ পাৰৰ নাজিৰাটিং তামুলী পৰ্যটনস্থলীত নাজিৰাটিং পৰ্যটনস্থলীত ডিব্ৰু নৈৰ পাৰত নৱবৰ্ষ আদৰাৰ বাবে লোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে একাংশ লোকে প্ৰকৃতিৰ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈও ভিৰ কৰা দেখা গৈছে আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল আগবঢ়ায়।